Hello students, আজি আমি বহুপদৰ দ্বিতীয় পাঠটো শিকিম। ইয়াত আজি আমি বহুপদৰ কনসেপ্টটো লবলৈ ধাৰণাটো লবলৈ চেষ্টা কৰিম। বিশেষকৈ আমি আগৰ ভিডিঅ'টো দেখিছিলোঁ যে একচলযুক্ত বহুপদৰ বিষয়ে। পুনৰ আমি একচলযুক্ত বহুপদৰ বিষয়ে আলোচনা কৰিম। ইয়াত তোমালোকে চিত্ৰত যদি মন কৰা তেন্তে তোমালোকে দেখা পাবা যে ইয়াত কেইটামান উদাহৰণ লোৱা হৈছে। এটা হ'ল টু এক্স স্কুৱেৰ প্লাছ ফাইভ, আনটো টু মাইনাছ ইউ, আৰু আনটো হ'ল ৱাই টু দি পাৱাৰ ফ'ৰ প্লাছ ৱাই প্লাছ ফাইভ। ইয়াত যদি আমি চাওঁ তেন্তে দেখা পাম যে প্ৰথম যিটো আছিলে তাত আমি দেখা পাম যে এক্স টু ৱাইছ এক্স স্কুৱেৰ প্লাছ ফাইভ, ইয়াতে এক্সটো কোৱা হয় চলক, যাৰ বিষয়ে আমি নাজানো। ইয়াত নাজানো মানে অৰ্থটো এইটো হৈছে তাৰ মানটো কিমান, সংখ্যা হিচাপে তাৰ মান কিমান আমি নাজানো। তেনেদৰে এক্সৰ সূচক হ'ল দুই, ইয়াতে এই দুইটো বুজোৱা নাই, ইয়াত এই দুইটোহে বুজোৱা হৈছে যে এক্সৰ সূচক। ঠিক তেনেদৰে টু মাইনাছ ইউ, ইউ ইউৰ সূচক হ'ব ওৱান। ঠিক তেনেদৰে আমি তিনি নম্বৰ উদাহৰণটো চাওঁ, তেন্তে আমি দেখিম ইয়াত আমি তিনিটা পদ পাইছোঁ। এটা হ'ল ৱাই টু দি পাৱাৰ ফ'ৰ, আনটো হ'ল ৱাই, আনটো আৰু তিনি নম্বৰ পদটো হ'ল ফাইভ। ৱাই টু দি পাৱাৰ ফ'ৰত আমি দেখিম সূচক চাৰি, আৰু দ্বিতীয় পদৰ ৱাইৰ সূচক হ'ল ওৱান। এতিয়া যিবোৰ বীজগণিতীয় ৰাশিৰ চলক এটা আৰু মাথো পূৰ্ণ সংখ্যাহে তেনে সংখ্যাহে চলকৰ সূচক হয়, তেনেবোৰ বীজগণিতীয় ৰাশি একচলযুক্ত বহুপদ বোলা হয়। অৰ্থাৎ যদি আমি চাওঁ গোটেইকেইটা চিত্ৰতে, চৰি উদাহৰণতে, তেন্তে আমি দেখা পাম যে ইয়াত সূচকবোৰ দুই এটা পূৰ্ণ সংখ্যা, ওৱান এটা পূৰ্ণ সংখ্যা, ইয়াতে চাৰি এটা পূৰ্ণ সংখ্যা, আৰু ইয়াত গোটেই তিনিওটা উদাহৰণতে চলক হ'ল এটাই, হয় এক্স নহ'লে ইউ বা ৱাই। তে আমি নেক্সট শ্লাইডখনলৈ যাওঁ, তেন্তে আমি দেখা পাম ইয়াত চোৱা, আমি আগৰ চেপ্টাৰটোতে পাইছিলোঁ যে এ টু দি পাৱাৰ জিৰ' হ'লে ৱান হয়। এতিয়া মাইনাছ টুক বা মাইনাছ থ্ৰী বা ফ'ৰ ফাইভ ইলেভেন টুৱেলভ এইবোৰ বহুপদ বুলি কোৱা হয়। তাৰ কাৰণটো চোৱা, এটা উদাহৰণ ল'লোঁ মাইনাছ টু। এতিয়া মাইনাছ টু চোৱা, মাইনাছ টু আমি এনেকৈ লিখিব পাৰোঁ যে মাইনাছ টু ইনটু ওৱান। ওৱান মানে আমি ইয়াত পাইছোঁ যে ওৱান ইজ ইকুৱেল টু এ টু দি পাৱাৰ জিৰ'। ঠিক তেনেদৰে আমি ইয়াত ল'ব পাৰোঁ মাইনাছ টু ইনটু এক্স টু দি পাৱাৰ জিৰ'। তাৰ উপৰি আৰু এটা কথা মনত ৰাখিব লাগিব, এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট হয় যে শূন্যটো শূন্য বহুপদ বোলা হয়। ঠিক আছে, নেক্সট আমি আহোঁ যে আমি ইয়াতে পাইছোঁ যে এক্স প্লাছ ৱান বাই এক্স, ৰুট অফ এক্স প্লাছ থ্ৰী, এইবোৰ উদাহৰণ, এইবোৰ বীজগণিতীয় ৰাশিৰ উদাহৰণ হয়। ইহঁতক একচলযুক্ত বহুপদ বুলি কোৱা হয়নে নহয়? এতিয়া যদি আমি চাওঁ দুয়োটা উদাহৰণতে ইয়াত এক্সেই চলক হয়, তেতিয়া আমি ক'ব পাৰোঁ যে একচলযুক্ত বহুপদ, কিন্তু ইয়াত একচলযুক্ত বহুপদ নহয়, মানে বহুপদ নহয়। কাৰণ ইয়াত চোৱা এক্স প্লাছ ওৱান বাই এক্সক আমি লিখিব পাৰোঁ এক্স প্লাছ এক্স টু দি পাৱাৰ মাইনাছ ওৱান। ইয়াত চোৱা, ইয়াত এক্স টু দি পাৱাৰ মাইনাছ ওৱান হ'লে ইয়াৰ সূচক হ'ল মাইনাছ ওৱান, আৰু মাইনাছ ওৱানটো পূৰ্ণ সংখ্যা নহয়, সেয়ে এই বীজগণিতীয় ৰাশিটো এটা বহুপদ নহয়। আকৌ চোৱা ৰুট অভাৰ এক্স প্লাছ থ্ৰী, ৰুট অভাৰ এক্স আমি এনেধৰণৰ লিখিব পাৰোঁ এক্স টু দি পাৱাৰ ওৱান বাই টু প্লাছ থ্ৰী। ইয়াত যিহেতু এক্সৰ সূচক ওৱান বাই টু হয়, যি পূৰ্ণ সংখ্যা নহয়, গতিকে ৰুট অভাৰ এক্স প্লাছ থ্ৰী বহুপদ নহয়। নেক্সট শ্লাইডখনত যাওঁ, আমি অনুশীলনী টু পইণ্ট ওৱানত চাওঁ। এতিয়া তোমালোকে ক্লাছ এইটতো পাইছিলা সহগ, চলক, ধ্ৰুৱক,
এতিয়া ইয়াত চোৱা প্ৰশ্নটোত দিয়া হৈছে যে x স্কোৱাৰৰ সহগ লিখা x-ৰ বিচৰা নাই ইয়াত কেৱল বিচাৰিছে x স্কোৱাৰৰ সহগ তে ইয়াত চোৱাচোন ইয়াত পাই বাই টু হ'ল x স্কোৱাৰৰ সহগ যিটো সংখ্যা চলকৰ লগত পূৰণ হৈ থাকে তাকে সহগ বুলি কোৱা হয় ইয়াতে এক্স স্কোৱাৰৰ সহগ বিচাৰিছে ইয়াত পাই বাই টু ইনটু এক্স স্কোৱাৰ হৈ আছে গতিকে এক্স স্কোৱাৰৰ সহগ হ'ল পাই বাই টু এতিয়া ষ্টুডেণ্ট ভিডিঅ'ত তোমাক কৰিবলৈ দিয়া প্ৰশ্নসমূহৰ উত্তৰ কৰা